Okay, start the agot. So hello everybody and welcome back to the channel. Mainly, itia moi jao. Oh, handlebar dal thaki golo. So itia, as you all as you have already known, but 50% doesn't know, je mo bike kon accident hoisile. Dekhibo para. Not by me actually. So bike kon accident hoisile actually. মই কৰা নাছিলো so one of my so called friend মানে গৈছিলে কবালে বাইকখন লৈ খুজি পিনে then he crashed it control কৰিব নোৱাৰি পিনে and এতিয়া এটো ষ্টেটত আছে কাৰণ মানি প্ৰবলেম কাৰণ ক্ৰাশ কৰাৰ পাছত পইচা মোক বনাবলৈ কানি নিদিলে কমপ্লিটলি so এতিয়া যিমানখিনি মই পাৰো কৰিব পাৰো যোনটো কেচিংটো ৰিপেয়াৰ হ'ব টেংকটো মই কেচিংটো ৰিপ্লেস হ'ব ইঞ্জিন মাজৰ কেচিংটো টেংকটো মই চেঞ্জ কৰিলে মোৰ বাজেট নিমিলিব সো টেংকটো এটা মই কেটিএম স্পেয়াৰ পাৰ্টস আনি কিনে ফিট কৰি চালো তো টেংকিটা এনেকৈ হলো মানে ফিট হৈ গৈছে সো এইকিটা মই ৰিপেয়াৰ কৰাব লাগিব হেন্ডেল বাৰ গল মোৰ আছিল জেএছ ৰেচিংৰ জেআৰ ৰেচিং নে জেএছ ৰেচিং আছিল জেএছ ৰেচিংৰ লিভাৰ গাৰ্ডছ আছিল CNC mirrors asile akholor indicator gol headlight claim bhangile headlight nojala হৈ থাকিলে আৰু ইটাৰ খুলি চাব আছে কি হল কি নাই so that's the problem হেকানে বাইকখন বনাব পৰা নাছিলো মই so এতিয়া অলপ কিমান 70% amount কালেক্ট কৰিব পাৰিলো তাহাঁতৰ পৰা so এতিয়া চাও নিজে কিবা কি মিলাই পিনে এবোৰ ভাঙি চেঙি আছে গুটে গিয়াৰ লিভাৰছ এন্ড ফুট ৰেষ্ট হেৰো ব্ৰেক সেকশন আছে তো ব্ৰেক সেকশন আপডেট কৰিছিলো তো হেকিনো খতম সো এতিয়া হেকিনে মাথা মাৰো সো এটা যা সনোদা চলে আৰু হ্যান্ডেল বাৰডাল চেঞ্জ কৰো ইয়াত কি আছে একচুয়ালি হ্যান্ডেল বাৰডাল চেঞ্জ কৰিম আৰু ফুট ৰেষ্ট কিটা যদি হয় কৰিম নহলে ডিলাৰ চেঞ্জ কৰি লমগে আৰু বাকি কেচিং খিনি সো কোড চেঞ্জ কৰিম কেচিং খিনি কৰিমগে ইয়াত বাপ্পা দা আছে কাৰণ বাপ্পা দা আছে আহিলে কেচিং খিনি হেটোই আৰু সো moral of the story trusted friend okay diba bike বা গাড়ী বা জি হোক সো ইতে যাও সন্ধ্যা চলে কল স্টার্টটা হলো করিলো জিন্দা আছেন নাই শিট গুড ওকে তো কল স্টার্ট হইলো দেন ওয়ার্ম আপ হোৱাৰ পাছত যামগে ওপৰতে লগাই দিব পাৰিবা আকৌ মানে এইটো মেটাৰ নকৰে এইটো জইন হৈ যাব পুটিন মাইকে আৰু জইন কৰি দিম কেছ নাই হয়নে কাটি দিম এইটো বেষ্ট হ'ব গোটেইখন ধূলি হয় গোটেইখন হেণ্ডেল অলপ বেকা বেকা হৈ আছে হয় নাই ভিতৰলৈ সোমাই গ'ল হা খৰচা 30,000 মান বেছি যাব লাগিছে টেংকি চেংকি মই বনাবলৈ বাজেট নাই ন এতিয়া টেংকিটো দামে 5,600 যোৱা বাই বাই ইডালক অলপ বেলেগ পাইছোঁ তই মানে এতিয়া অলপ ষ্ট্ৰেট লাগিছে নহ'লে এইটো সোমাই আছিলে নে ভিতৰলৈ হেণ্ডেলটো লাগি গ'ল ভালকৈ এতিয়া হেণ্ডেলত চিধা লাগিছে গ্ৰিপটো লাগি গ'ল চাইলেঞ্চাৰ এইটো লগাবা হা এইটো টাইট কৰিব লাগিব ভালকৈ ফুটৰেছ লগাব আছে এতিয়া এনেকৈ হেডলাইট নাই কিন্তু সেই সুইচকেইটা যে ভাঙিলে সুইচকেইটা ভাঙা পোহৰটোৱে বেছি আছে ৰাস্তাটোত কেনেকৈ দেখাব ৰাতি ধৰিব নোৱাৰে এই সুইচকেইটা ভাঙা সুইচৰ পোহৰকেইটাই বেছি পৰিছে কালি বাইকত এইখিনি এই ভিতৰৰ কেচিংটো বদলাব লাগিব জল্দি বহুত লিক কৰি আছে কালি বাইকৰ হেণ্ডেল বদলালোঁ তো হেণ্ডেল বদলাৰ পাছত ফিলটো ভাল লাগিছে দেই তাৰপাছত এই কভাৰটো চেঞ্জ কৰিবলগীয়া আছে এইটো কৰি ল'ম পাছতকৈ কেছ নাই আৰু ফুট ৰেষ্টকেইটা বদলাই ল'লোঁ আৰু এতিয়া যাওঁ মই এই হেৰিটো লগাবলৈ কাৰণে কাৰণ সেইটো কি হয় আচলতে এটা চাইডে মই বেলেগ লগাইছিলোঁ কাৰণ এটা হেৰাই গৈছিলে কাৰণে তো সৰু হৈছে মানে যাওঁ চন্দ্ৰ আচলতে কাটোংগে ইমান লৈ লৈছোঁ আৰু মানে দুলেজানৰ জুন ভাইটিৰ পৰা মানে মই তাৰ বেয়া হৈ থকা 390 হেডলাইট এটা পাইছিলোঁ মানে তো সেইটো
কাইণ্ড অফ ৰিপেয়াৰ কৰি কিনে মানে এনেকুৱা এক্সট্ৰা বেয়া ভঙা হেডলাইটৰ পৰা মানে ভৰাই কিনে মানে ঠিক কৰি পিনে এতিয়া এইখনত ফিট কৰিম মানে চন্দাছত যাওঁ ডিছমেণ্টেল কৰোঁগৈ আৰু দুটামান স্পেচিয়েল বস্তু কেইটামান লগাওঁগৈ তাত তো সেইকেইটা মই নেদেখাওঁ কিন্তু সেইটো কাম কৰিব যাওঁ দেন আজিলৈ কাম সিমানে দেন চাওঁ আৰু কি কৰিব কি ক'ব নোৱাৰোঁ যিমান পাৰোঁ জল্দিছে বাইকখন ক্লিয়াৰ কৰি দিওঁ গুড মৰ্ণিং আৰু বৰ্তমান মই যাওঁ এতিয়া তিনিচুকীয়ালৈ কাৰণ এই লিড কেচিংটো লগাবলৈ কাৰণে আৰু এই চুইচটো লগাবলৈ কাৰণে যোনটো বাপ্পাদাৰ ওচৰত আছে মানে আৰু এইটো ইয়াত যোনটো নট আছিলে কাটি দিলোঁ তো এইপাৰ পৰা এপাৰলৈ নট নহয় এক্সট্ৰাকৈ নট এটা লগাই দিলোঁ কাৰণ আগৰটো লাখখন আছিলে যোগাৰ কাম থকা যোগাৰ আৰু তো এতিয়া চব ঠিক ঠাক আছে বাইকখন চলাই যাব লাগে কাৰণ চব এইফালে অইল পৰিছে লোকৰ খাটাৰ কাৰণে এচব হয় আৰু উপায় নাই সেইকাৰণে নেক্সট টাইম এইটো ভুল নকৰোঁ বাইকখন দিলোঁ এতিয়া যাওঁ জল্দিছে এই ইঞ্জিনৰ কামটোৰ পাছতে মেইন কাম আৰম্ভ হৈ যাব ইঞ্জিনৰ কাম হৈ আছে বৰ্তমান কেচিংটো বদলাইকৈ যাব লাগিব টাইম হৈছে 10:20 ইভিনিং লাগে হৈ যাব লাগে মষ্ট প্ৰবেবলি অ'কে চ' ফৰ নাও এইকেইটা হোৱাইট কৰি দিছোঁ কাৰণ অৰেঞ্জ হৈ আছিলে এতিয়া এটলিষ্ট আৰ চিৰ লগত মিলিছে বহুত তো ইয়াৰ ওপৰত মই কি কৰিম কি নকৰিম এতিয়াও মই ডিছকাশ্যন কৰি আছোঁ ডিচিজন লোৱাই নাই মানে কি কৰিম কাৰণ মোৰ অলপ কিবা বেলেগ কৰিব মন গৈছিলে ষ্টক ওপৰত কৰিব মন নাই চ' হোপফুলি কিবা এটা ডিজাইন পাওঁ আৰু ডিজাইন মানে কি গ্ৰাফিক্সৰ ডিজাইন নহয় বডি ডিজাইন তো এইকেইটা তাত ফিট কৰি লওঁ দেন কাইণ্ড অফ অল্ড লুকছটো চাওঁ মানে কেনেকুৱা লাগে মানে কাৰণ পাহৰি গ'লোঁ ন কেনেকুৱা আছিলে মোৰ লুকছটো হোৱাইটত এইকেইটা পুৰণা গ্ৰাফিক্সকেইটা এইকেইটাতে গ'ল চ' এতিয়া ৰেড এণ্ড হোৱাইটত প্লেইন ৰেড এণ্ড হোৱাইটত চাওঁ মানে কেনেকুৱা লাগে তো বাইকখন উলিয়াই লওঁ এইটো হেডলাইটৰ ওপৰতো কাম আছে আৰু এইটো হেডলাইটৰ ছাৰপ্ৰাইজ এটাও কৰি থোৱা আছে চাই দিব চবে কিন্তু আজিৰ ভিডিঅ'টোত এইটো নহয় আজিৰ ভিডিঅ'টোত লাষ্ট এইটো কৰি লওঁ আৰু বাইকখন একচুৱেলি বাপ্পাদাৰ ওচৰত বনাই আনিলোঁ ক্লাছ পিচ আছে চব নতুন লগাব লগা হ'ল এতিয়া উলিয়াবহে পৰা নাই দুখন বাইক সোমাই আছে অ'কে তো বেগটো নৰ্মেল আৰু এনেকুৱা লাগিছে গ্ৰাফিক্সখিনি আঁতৰাই দিলোঁ কিন্তু অলপ চাফা লাগিছে আৰু হেৰি চাবিটো ক'ত গ'ল এইটো পকেটত আছে আৰু ইঞ্জিনটো কেচিংটো বনাই অহাৰ পাছত ছেটিং মিলোৱাৰ পাছত বাইকখন চলোৱাই নাই আৰু তাৰপাছত এইটো ফাৰ্ষ্ট কল্ড ষ্টাৰ্ট আৰু তো ছেটিংখিনি ইঞ্জিনত খুলিছিলে যেতিয়া গোটেইটো ডিছমেণ্টেল কৰা আছিলে তো ছেটিংখিনি আকৌ মিলাব লগা হ'ল তো ভিডিঅ'ত দেখিছিলে গোটেই ইঞ্জিনত খুলি লৈছিলে তো আকৌ ছেটিংখিনি মিলোৱা হ'ল তো বাকী কাম আছে এতিয়া মই বেলি পেন এখন বনাই আছোঁ যোনখন RC200 এটা বেলি পেন মই ইয়াত লগাম তো সকলো চব ঠিক থাকিব লাগে আৰু আগফালে চকাটো কিবা নামৰ তালমা লাগিছে তো সেইটো চেক কৰিব আছে যে সঁচাকৈ তাল মাৰিছে নে আদাৰৱাইজ মোৰ ডাঙৰ ফটকা লাগিব ফিংগাৰ্ছ ক্ৰছ তো লোকৰ খাটা খোলাৰ কাৰণে মোৰ হৈছেগৈ এইটো আৰু হেডলাইটৰ এইটো ক্লেইম ভাঙা হয় তো যেনেকৈ হ'লেও লগাই থৈ দিছোঁ আৰু যাতে তেতিয়ালৈকে এইটো লগাই দিব পাৰোঁ আৰু ইণ্ডিকেটাৰ সেইখিনি আছেই চ' চাওঁ কি হয় আৰু হোপফুলি খৰচা কম হ'ব লাগে আৰু কাৰণ মই কালাৰ চালাৰ মাৰোঁতে সেইখিনি যাব 10 to 12 15,000টো যাবগৈ আৰু মোৰ এইখনো বনাবলগীয়া হৈ আছে ত' উপায় নাই আৰু টেনশ্যনৰ দিন লোকৰ কাৰণে ত' এতিয়া ভিডিঅ'টো ইয়াতে সামৰিটো হোপফুলি এইটো ভিডিঅ'টো শ্বৰ্ট হৈছে নেকি মেবি শ্বৰ্ট হৈছে আৰু ঠিকে আছে শ্বৰ্ট হৈছে যদিও কমপ্লিটো কৰিব ট্ৰাই কৰি আছোঁ ভিডিঅ' দিবলৈ কাৰণ বিজি হৈ যাওঁ কাৰণ কলেজৰ পৰা মই আপ ডাউন কৰোঁ ডিব্ৰুগড় ধেমাজি ডেইলি আজিকালি ডেইলি হ'ব ত' ইয়াতো পাৰ্ট টাইম কৰিব লগা হয় দেৰি হৈ যায় চ' বিজি হৈ যাওঁ আৰু এণ্ড হোপফুলি নেক্সট ভিডিঅ'টো চাগে মই ক'ৰবাত ফুৰিব যোৱা হ'ব পাৰে হোপফুলি চ' দিছ ইজ জয় ৰাইডাৰ এণ্ড আই এম আউট